গেছৰ চিলিণ্ডাৰ হেন্তাই চেহেৰা, মুখৰ একো থক চকু নাই, কেনেকানো চাকৰিটো পালা ঐ, নিশ্চয় কিবা কেজেং আছে, গম লব লাগব। এমাই আংকুল খুকিনো কেইটা ভাত খায়, মুখ যে খুদাই খুদাই একেটা কথাই শুনাই থাকা বারে বারে। কেইটা ভাত খায়, তাক দুখন চৰিয়াই চৰিয়াই ভাত দিলেও সি দুখন খায়ে থাকে খায়ে থাকে, ৰাক্ষসৰ দৰে তাক দুখন পেটে নভৰে। ঐ খাপলা, আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।